রিক্সা চলাই পরিয়াল পোহপাল দিয়া যমুনা রজত বর্তমান সময়ত পথত চুচরি চুচরি জীবন সংগ্রাম করবলগা হয়েছে। রোদ বরষুণ নেউচির প্রতিটি দিনতে নাজিরা নগরের ইমূরের পৰা সিমূরলৈ চুচরি চুচরিয়ে অহা যাওয়া করবলগা হয়েছে যমুনা রজতে। কিন্তু কিয়, এটা সময়ত রিক্সা চলাই জীবন সংগ্রাম করা যমুনা রজতে বর্তমান সময়ত পথৰ কিনাৰতে জীৱন সংগ্ৰাম কৰিবলগা হৈছে। দোকানে দোকানে খাবৰ বাবে খাদ্য সামগ্ৰী বিচাৰিবলগা হৈছে। কোনোবা দিনা খাবলৈ পায়, কোনোবা দিনা খাবলৈ নাপায়, তথাপিও কোনো আক্ষেপ নাই যমুনা ৰজতৰ। এটা ভৰি পেৰেলাইচিছ হোৱাৰ পাছৰে পৰাই ৰিক্সা চলাবলৈও বাদ দিলে যমুনা ৰজতে। আৰ্থিক অভাৱৰ বাবেও চিকিৎসা কৰিব নোৱাৰিলা আৰু বৰ্তমান সময়ত নাজিৰা নগৰৰ পদপথত দোকানৰ সন্মুখত শুই বহি জীৱন কটাবলগা হৈছে। হাতত বস্তা আৰু ডাঠ কাগজ লৈ পথৰ মাজেৰে চুচৰি চুচৰি কষ্টৰ মাজেৰেও জীৱন সংগ্ৰাম তথা জীৱনটো উপভোগ কৰিবলৈ চেষ্টা কৰিছে যমুনা ৰজতে। বহু সময়ত বহুকেইটা এনজিঅ'য়ে যমুনা ৰজতক নিবলৈ আহিছিল যদিও, চিকিৎসা কৰি ঠিক কৰিবৰ কাৰণে নিবলৈ আহিছিল যদিও যমুনা ৰজত যাবলৈ মান্তি নহ'ল। মুঠতে কোনো প্ৰকাৰে নাজিৰা এৰিব নিবিচাৰে যমুনা ৰজতে। সৰুৰ পৰাই ডাঙৰ দীঘল হোৱা নাজিৰাখনতে এইদৰে বগাই মেলিয়ে জীৱন সংগ্ৰাম কৰিব বিচাৰে যমুনা ৰজতে। নাজিৰা নগৰৰ ইমূৰৰ পৰা সিমূৰলৈ প্ৰায় এক কিলোমিটাৰ পথ প্ৰতিটো দিনতে চুচৰি চুচৰি অহা যোৱা কৰে যমুনা ৰজতে। ৰ'দ দিয়ক বৰষুণ দিয়ক কোনো ভিক্ষেপ নাই, কিন্তু চুচৰি চুচৰি হ'লেও ইখন দোকানৰ পৰা সিখন দোকানলৈ অহা যোৱা কৰিবই। আৰু এইটোৱে বৰ্তমান সময়ত দৈনন্দিন নিয়ম হৈ পৰিছে যমুনা ৰজতৰ। যমুনা ৰজত এই গৰম লাগিছে নাই? গৰম লাগিছে। ঘৰলৈ নাযায় নি আপুনি? মাজে সময় ইয়াত এদৰে থাকে। খোৱা বোৱা ক'ত কৰে? খোৱা বোৱা ক'ত কৰে? খোৱা বোৱা মানুহবোৰে দিয়ে নাই? দিয়ে। সন্ধিয়া ক'ত থাকে? সন্ধিয়া ক'ত থাকে? আগত থাকে মিলন মন্দির। তাত থাকে। নামটো যমুনা রজত। ঘরটো কোন ঘরত? এই বাপুজিপত। খোৱা বোৱাটো কি হয়, মানুহে দিয়ে? আপুনি কৈ দিব। মই কৈ দিম।